অসমক বিশ্বৰ মানচিত্ৰত উজ্বলাই তোলা তিনি গৌৰৱোজ্জ্বল অসমীয়া ৰীমা দাস, হিমা দাস, ডক্টৰ তপন কুমাৰ শইকীয়া। নিউজ লাইভৰ একাদশ বৰ্ষপূৰ্তিত তিনি শ্ৰেষ্ঠ অসমীয়ালৈ বৰ্ষশ্ৰেষ্ঠ অসমীয়াৰ সন্মান। একাদশ বৰ্ষপূৰ্তি অনুষ্ঠানৰ হোষ্ট বঢ়াব উস্তাদ আমজাদ আলী খান, দুই পুত্ৰ আমান আৰু আয়ানৰ অনবদ্য অনুষ্ঠানে। আপোনাৰ আশীৰ্বাদ বিচাৰি প্ৰাইডিছ পৰিয়ালৰ নিবেদন, আজি নিশা 8 বজাত।